এশ সাত বাৰ মই এই জিলাসমূহত গৈছিলোঁ অৰ্থাৎ আঠাইছখন জিলালৈ মই গৈছিলোঁ হাণ্ড্ৰেড ছেভেন টাইমছ মই গৈছিলোঁ কোনোবা জিলাত এঘাৰ বাৰ কোনোবা জিলাত দহ বাৰ কোনোবা জিলাত চাৰিবাৰ হাণ্ড্ৰেড ছেভেন টাইমছ মোৰ আউটচাইড গুৱাহাটী ভিজিট হৈছিল মই দিল্লী ভিজিটক ইয়াত ৰখা নাই আৰু আঠাইছখন ডিষ্ট্ৰিক্ট মই কভাৰ কৰিব পাৰিছিলোঁ আৰু অ'ভাৰ নাইট ষ্টে আছিলে একত্ৰিছ দিন মোৰ সতীৰ্থ মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ এশ দুটা ভিজিট হৈছিল আৰু তেওঁ ছাব্বিছখন জিলাক সামৰি লৈছিলে উৰ্খাও ব্ৰহ্মৰ এশ ছাপন্নটা ভিজিট হৈছিলে তেওঁ ওঠৰখন ডিষ্ট্ৰিক্ট সামৰি লৈছিলে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ ছিয়ান্নব্বৈটা ভিজিট হৈছিলে চৈধ্যখন জিলাক তেখেতে সামৰি লৈছিলে পৰিমল শুক্লবৈদ্যৰ এশ তেৰটা ভিজিত হৈছিলে তেত্ৰিছখন জিলাক তেখেতে সামৰি লৈছিলে কেশৱ মহন্ত ডাঙৰীয়াৰ এশ এঘাৰটা ভিজিট হৈছিলে আৰু পঁচিছখন জিলা তেওঁ ভ্ৰমণ কৰিছিলে ৰণোজ পেগুৱে এশ আঠত্ৰিছটা ভিজিট লৈছিলে আৰু তেওঁ ত্ৰিছখন জিলাক সামৰি ল'ব পাৰিছিলে অশোক সিংঘাল ডাঙৰীয়াৰ ট'টেল ভিজিট আছিলে ছিক্সটি ফাইভ আৰু তেওঁ ছাব্বিছখন জিলা কাভাৰ কৰিছিলে যোগেন মহন ডাঙৰীয়াই এশ পঞ্চল্লিছটা দিন তেওঁ ভিজিট কৰিছিলে আৰু আঠাইশখন জিলা সামৰি লৈছিলে সঞ্জয় কিষাণ বাসত্তৰ বাৰ জিলা ভ্ৰমণত গৈছিল আৰু ঊনৈশখন জিলা তেওঁ সামৰি লৈছিলে অজন্তা নেওগ সাতাশী বাৰ জিলালৈকে গৈছিলে তেওঁ বিছখন জিলা সামৰি লৈছিলে পীযুজ হাজৰিকা দুশ ন বাৰ জিলা ভ্ৰমণলৈকে গৈছিলে আৰু তেওঁ চৌত্ৰিশখন জিলা সামৰি লৈছিলে বিমল বৰা ছিয়াশী বাৰ জিলা ভ্ৰমণত গৈছিলে ছাব্বিছখন পঁচিছখন জিলা সামৰি লৈছিলে নন্দিতা গাৰ্লোছা এশ চাৰিখন চাৰিটা চাৰিবাৰ জিলা ভ্ৰমণ কৰিছিলে পঁচিছখন জিলা সামৰি লৈছে জয়ন্ত মল্ল বৰুৱা এশ একচল্লিছ বাৰ তেওঁ ভ্ৰমণ কৰিছিলে তেত্ৰিছখন জিলা সামৰি লৈছিলে মন্ত্ৰী ৰঞ্জিত দাসে দুশ তেৰ বাৰ ভ্ৰমণ কৰিছিলে বিভিন্ন জিলা একত্ৰিছখন জিলা সামৰি লৈছিলে এই গোটেই ডাটাটোৰ উদ্দেশ্যটো এইটোৱেই যে আমাৰ কেবিনেট মন্ত্ৰীসকলে চেষ্টা কৰিছিল যাতে তেইছ বৰ্ষত আটাইবোৰ জিলা নহ'লেও এটলিষ্ট এইট্টি পাৰ্চেণ্ট ডিষ্ট্ৰিক্ট যাতে বছৰত ভ্ৰমণ হয় আৰু সেইকাৰণে আপোনালোকে দেখিব যে পঁচিছৰ তলত কাৰো ডিষ্ট্ৰিক্ট ভ্ৰমণ নাই টুৱেণ্টি ফাইভ প্লাছ প্ৰত্যেকজন মন্ত্ৰীয়ে জিলাসমূহত ভ্ৰমণ কৰিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা